দীপাঙ্কৰৰ বিৰুদ্ধে কিয় নরম হৈছে আৰক্ষী? হাই প্ৰফাইল বিনিয়োগকাৰীৰ হেঁচা নেকি আৰক্ষীৰ ওপৰত? প্ৰায় 200খন এজাহাৰৰ তদন্তৰ দায়িত্ব প্ৰশিক্ষণত থকা এছআই কিয়? মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মনৰ ক্ষেত্ৰত কিয় নরম স্থিতি লৈছে অসম আৰক্ষীয়ে? এই প্ৰশ্নই জোকাৰি গৈছে ৰাজ্যৰ সহ বিনিয়োগকাৰীক। 2018 চনৰ পৰা ডিবি ষ্টকৰ নামত সহ লোকৰ পৰা লুটিছিল কেইবাহাজাৰ কোটি টকা। ইতিমধ্যে পল্টন বজাৰ থানাত দীপাঙ্কৰৰ বিৰুদ্ধে 200খনতকৈও অধিক এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। কিন্তু ইমানৰ পাছতো সমগ্ৰ গোচৰটোৰ তদন্তৰ দায়িত্ব দিছে মাত্ৰ এগৰাকী প্ৰশিক্ষণত থকা এছ আইকহে। আজিলৈকে তদন্তৰ নামত দীপাঙ্কৰ বৰ্মন ক'ত আছে তাৰ কোনো তথ্য নাপালে আৰক্ষীয়ে, যাৰ বাবে তদন্তই মাৰিছে কেথেলা। দীপাঙ্কৰ বৰ্মনৰ বহুকেইটা একাউণ্ট আৰক্ষীয়ে ফিজ কৰিছিল যদিও সেইকেইটা একাউণ্টত নাই বহু পৰিমাণৰ টকা। তেন্তে সেই বৃহৎ ধন দীপাঙ্কৰে নিলে কেনেকৈ? হায়দৰাবাদৰ একাংশ ভুক্তভোগীয়েও গুৱাহাটীলৈ আহি দীপাঙ্কৰৰ বিৰুদ্ধে দিছিল এজাহাৰ, কিন্তু মহানগৰ আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাত বিমুখ হৈ উভতি গৈছে। ইয়াৰ মাজতে দীপাঙ্কৰৰ প্ৰেয়সী মনালিছাক কেতবোৰ তথ্যৰ বাবে পুনৰ হয়তো জিম্মাত ল'ব পল্টন বজাৰ আৰক্ষীয়ে। একাংশ বিনিয়োগকাৰীৰ অভিযোগ, শক্তিশালী এটা লবিয়ে লুকুৱাই ৰাখিছে দীপাঙ্কৰ বৰ্মনক, যাৰ বাবে গোচৰৰ তদন্তত সমুকি ৰোৱাৰ লগতে দীপাঙ্কৰক বচাবলৈ উঠি পৰি লাগিছে সেই চক্ৰটো। এনে অৱস্থাত মহানগৰ আৰক্ষীয়ে দীপাঙ্কৰক ধৰিবৰ বাবে এখোজ আগুৱাই দুখোজ পিছুৱাই আহিবলগীয়া হৈছে। সমান্তৰালভাৱে নিজৰ কষ্টৰ ধন ডিবি ষ্টকত লগাই মূৰে কপালে হাত দি ফুৰিব লগা হৈছে সাধাৰণ বিনিয়োগকাৰী। এইসকল বিনিয়োগকাৰীক আৰক্ষীয়ে ন্যায় দিব পাৰিবনে? বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দীপাঙ্কৰৰ বিৰুদ্ধে কিয় নৰম হৈছে আৰক্ষী? হাই প্ৰফাইল বিনিয়োগকাৰীৰ হেঁচা নেকি আৰক্ষীৰ ওপৰত? প্ৰায় 200খন এজাহাৰৰ তদন্তৰ দায়িত্ব প্ৰশিক্ষণত থকা এছ আইক কিয়? মহাপ্ৰবঞ্চক দীপাঙ্কৰ বৰ্মনৰ ক্ষেত্ৰত কিয় নৰম স্থিতি লৈছে অসম আৰক্ষীয়ে? এই প্ৰশ্নই জোকাৰি গৈছে ৰাজ্যৰ সহ বিনিয়োগকাৰীক। 2018 চনৰ পৰা ডিবি ষ্টকৰ নামত সহ লোকৰ পৰা লুটিছিল কেইবাহাজাৰ কোটি টকা। ইতিমধ্যে পল্টন বজাৰ থানাত দীপাঙ্কৰৰ বিৰুদ্ধে 200খনতকৈও অধিক এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। কিন্তু ইমানৰ পাছতো সমগ্ৰ গোচৰটোৰ তদন্তৰ দায়িত্ব দিছে মাত্ৰ এগৰাকী প্ৰশিক্ষণত থকা এছ আইকহে। আজিলৈকে তদন্তৰ নামত দীপাঙ্কৰ বৰ্মন ক'ত আছে তাৰ কোনো তথ্য নাপালে আৰক্ষীয়ে, যাৰ বাবে তদন্তই মাৰিছে কেথেলা। দীপাঙ্কৰ বৰ্মনৰ বহুকেইটা একাউণ্ট আৰক্ষীয়ে ফিজ কৰিছিল যদিও সেইকেইটা একাউণ্টত নাই বহু পৰিমাণৰ টকা। তেন্তে সেই বৃহৎ ধন দীপাঙ্কৰে নিলে কেনেকৈ? হায়দৰাবাদৰ একাংশ ভুক্তভোগীয়েও গুৱাহাটীলৈ আহি দীপাঙ্কৰৰ বিৰুদ্ধে দিছিল এজাহাৰ, কিন্তু মহানগৰ আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাত বিমুখ হৈ উভতি গৈছে। ইয়াৰ মাজতে দীপাঙ্কৰৰ প্ৰেয়সী মনালিছাক কেতবোৰ তথ্যৰ বাবে পুনৰ হয়তো জিম্মাত ল'ব পল্টন বজাৰ আৰক্ষীয়ে। একাংশ বিনিয়োগকাৰীৰ অভিযোগ, শক্তিশালী এটা লবিয়ে লুকুৱাই ৰাখিছে দীপাঙ্কৰ বৰ্মনক, যাৰ বাবে গোচৰৰ তদন্তত সমুকি ৰোৱাৰ লগতে দীপাঙ্কৰক বচাবলৈ উঠি পৰি লাগিছে সেই চক্ৰটো। এনে অৱস্থাত মহানগৰ আৰক্ষীয়ে দীপাঙ্কৰক ধৰিবৰ বাবে এখোজ আগুৱাই দুখোজ পিছুৱাই আহিবলগীয়া হৈছে। সমান্তৰালভাৱে নিজৰ কষ্টৰ ধন ডিবি ষ্টকত লগাই মূৰে কপালে হাত দি ফুৰিব লগা হৈছে সাধাৰণ বিনিয়োগকাৰী। এইসকল বিনিয়োগকাৰীক আৰক্ষীয়ে ন্যায় দিব পাৰিবনে? বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।